আজি নিশ্চয়কৈলী পঞ্চায়ত সমিতি কাৰ্যালয় পৰিসৰৰে প্ৰায় 1.5 কোটি টকাৰ উৰ্ধ টকাৰ প্ৰকল্পৰ লোকাৰ্পণ হৈছে, যাৰ ফলৰে কি আমাৰ এটি যি কাৰ্যালয় চলিছিল সেইমানক কাম কৰিবা আৰু অধিক সুবিধা সুযোগ হ'ব। আমি চাহিব এই সুবিধা সুযোগক নেকি সমস্তে কাম কৰন্তু। নিশ্চয় কইলি পঞ্চায়েত সমিতি গোটিয়ে সবুঠু উন্নত পঞ্চায়েত সমিতিরে পরিণত হও, সেপাই সমস্তে মিলিমিশিকি কাম করতে।